কর্মৰ বাবে গৈছিল বহিৰাজ্যলৈ, আজিও ঘূৰি নাহিল ধীৰু ডেকা। পুনৰ বহিৰাজ্যত যুৱকৰ নিৰুদ্দেশ বাৰ্তা। কিয় বাৰে বাৰে হয় ৰাজ্যৰ যুৱক যুৱতীৰ লগত এই কাম? বহিৰাজ্যলৈ কৰ্মসূত্ৰে যোৱা যুৱকৰ সন্ধান বিচাৰি হাহাকাৰ কৰিছে পৰিয়ালৰ লোকে। বহিৰাজ্যলৈ কৰ্মসূত্ৰে গৈ সন্ধানহীন হৈছে মৰিগাঁও জিলাৰ লাহৰিঘাট পলাশগুৰিৰ ধীৰু ডেকা নামৰ যুৱকজন। খবৰ অনুসৰি যোৱা 30 জুনত ৰহাৰ বগৰীপাৰাৰ পৰা ধীৰু ডেকাই সেই গাঁৱৰে জোনমণি পাটৰ নামৰ এজন যুৱকৰ সৈতে বেংগালুৰুলৈ বুলি কৰ্মসূত্ৰে ওলাই গৈছিল। কিন্তু বিপাশাপট্টম ৰেলৱে ষ্টেচনত নামিছিল ধীৰু। আৰু সেই ষ্টেচনৰ পৰাই নিৰুদ্দেশ হৈছে ধীৰু ডেকা। উল্লেখ্য যে শেষ ফোনটো মাকলৈ কৰিছিল ধীৰুৱে। মা চাকি এগছি জ্বলাই দিয়ে, মই আৰু নাবাচি। কিন্তু আচৰিত কথাটো হৈছে যে জোনমণিৰ লগত ধীৰুৰ ঘৰৰ পৰা কৰ্মসূত্ৰে ওলাই গৈছিল ঠিকেই। পুনৰ জোনমণি 3 দিনৰ পূৰ্বে ঘৰ পালেহি, কিন্তু ধীৰু আজিও অহা নাই। তাৎপৰ্যপূৰ্ণ কথাটো হ'ল, আজিৰ পৰ্যন্ত এবাৰো ধীৰুৰ পৰিয়ালৰ সৈতে যোগাযোগ কৰা নাই জোনমণি পাটৰ নামৰ যুৱকজনে। ইতিমধ্যে ধীৰুৰ পৰিয়ালৰ লোকে আৰক্ষীৰ কাষ চাপিছে যদিও আৰক্ষীয়ে কোনো গুৰুত্ব নিদিয়াৰ অভিযোগ পৰিয়ালবৰ্গ। এতিয়া ধীৰুৰ ঘৰত কেৱল চকুলো টুকিছে উপায়হীন পিতৃ মাতৃ। কিমান তাৰিখৰ পৰা নিৰুদ্দেশ হৈছিল আপোনাৰ? নমস্কাৰ, 30 তাৰিখৰ পৰা নিৰুদ্দেশ হৈছে মোৰ ল'ৰাটো। বেংগল গৈছিল, বেংগল 30 তাৰিখৰ পৰা নাইকিয়া হ'ল। জোনমণি পাটলৈ গৈছে, জোনমণি পাটৰ কোনো হেৰি নাই। জোনমণি পাট আহি ইতিমধ্যে ঘৰ পাইছেহি, 4 দিনকৈ হ'ল। আজিকালি জোনমণি পাটে কোনো আমাৰ খবৰ খাতি লোৱা নাই ঘৰত। তেখেতে হয়তো আমাৰ ঘৰত কিবা এটা শুশ্ৰূষা দিব লাগিছিল, তেখেতে আহিবলৈ ভালকৈ ক'ব লাগিছিল যে মই আহিলোঁ, আপোনালোকৰ ল'ৰাটো মই একো কৰিব নোৱাৰিলোঁ, উদ্ধাৰ কৰিব নোৱাৰিলোঁ। গতিকে মই চৰকাৰক, ধৰক আপোনাৰ হেমন্তক কৈছোঁ যে চৰকাৰ মোক যাতে মোৰ ল'ৰাটো যদি উদ্ধাৰ কৰি দিয়ে। আপোনাৰ মই ভৰিত পৰিছোঁ, মোৰ ল'ৰাটোক ধৰক আপোনালোকে যদি উদ্ধাৰ কৰে, মই কি কৰিম আৰু আপোনালোকক। মোৰ ল'ৰাটোক যেনেকৈ নহওক আপুনি মোৰ ল'ৰাটোক উদ্ধাৰ কৰি দিয়ক। বিশেষকৈ বেছি দুখিত পৰিব, তেখেতক অতি সোনকালে ধৰি আপোনালোকে নিব লাগে তেখেতক জোনমণি পাটক। জোনমণি পাটোৱে মোৰ ল'ৰাটোক বহুতখিনি কি লটি ঘটি কৰিছে নি পেলাই বাহিৰত। জোনমণি পাটক ভালকৈ ধৰিলে, হেজবেণ্ড দিলে আপোনালোকক জোনমণি পাটৰ, তেখেতে ভৱিষ্যত তেখেতে বিপদত পৰিব। গতিকে আপোনালোকে ভৱিষ্যতত জোনমণি পাটক আপোনালোকে থানাত নি তাৰ মুখৰ জবানবন্দী লওক, তেখেতে সঁচা কথা তেতিয়া ওলাই যাব তেখেতৰ। জোনমণি পাটক আপোনালোকে সোনকালে লৈ যাওক, জোনমণি পাটক সোনকালে আপোনালোকে নি থানাত হেৰি কৰি দিয়ক, সঁচা কথা ওলাই যাব তেতিয়া। এতিয়াও সমগ্ৰ ঘটনাটো যেন ৰহস্যৰ মাজতেই আছে। ল'ৰাটোৱে 30 তাৰিখে ঘৰৰ পৰা ওলাই গৈছিলে বেংগলৰলৈ, বিশাখাপট্টনৰ পৰা সেই তাৰ পৰা নাইকিয়া হৈ আছে। আজিলৈ কোনো যোগাযোগ নাই। গৈছে এই জোনমণি পাটৰ, আমাৰ ইয়াৰ ল'ৰা এটাৰ লগতে জোনমণি পাটৰ বুলি কয়। সেই ল'ৰাটো আজি 3-4 দিন হ'ল ঘৰ পালেহি, কিন্তু ঘৰত এটা বাতৰিও দিয়া নাই, একোৱে কৰা নাই।
আৰু কি কৈছে কি ধৰিছে সেইহে জানে। ঘৰত কিন্তু খবৰটো দিব লাগিছিলে, কিন্তু আজিলৈ একোৱে কৰা নাই। থানাত যোগাযোগ কৰা হৈছে, যোগাযোগ কৰিছিলোঁ, কিন্তু সেয়ে থানাহে কোনো হেৰি নলয়, হেৰি এজাহাৰখন নলয়। গৈছিলোঁ মই, কিন্তু থানা কোনো এজাহাৰ নলয়। এতিয়া আপোনালোকে ফোনৰ কোনো যোগাযোগ নাই? নাই, কোৱাই নাই, কোনো যোগাযোগে নাই। এই যে জোনমণিৰ লগত গৈছে, তেওঁ কিবা সোধা পোছা কৰোঁতে তেওঁ কি কয়? সোধা পোছা ঘৰত অহাই নাই, তেওঁ মানে বেলেগ বেলেগ ল'ৰাবিলাকে সুধিছে, কিন্তু এবাৰ কয় পাহাৰৰ ওপৰত উঠি থকা বুলি, এবাৰ কয় গাড়ী পৰা হেৰি কৰা বুলি, এবাৰ কয় বোলে চিকেট খাব যাওঁতে নাইকিয়া হ'ল বুলি। যিটো ষ্টেচনত পিছত ৰখিছিলে সেইটো ষ্টেচনত যি দৌৰিলে দৌৰিলে আৰু বিচাৰি নাপালোঁ সেনেকৈ কয়। কোনো মানে কথা এটা ভৰসা নাই, এইটো এটা কৈছে সিটোক এটা কৈছে সিটোক এটা কৈছে ল'ৰাজনে। যাওঁতে কি ফোনৰ যোগাযোগ হৈছিল নেকি? যাওঁতে এনে ফোনৰ যোগাযোগ কৰি গৈয়ে আছিলে। কি কৈছিলে একে লাষ্ট তোমাৰ? একে লাষ্টত কৈছে বোলে মায়ে মোক চাকি এগছ জ্বলাই দিয়ে, চাকি গছ জ্বলাই মই নাবাচিম, এতিয়া মই জীয়াই নাথাকোঁ, মোক পালে পালে বুলি কৈছে। তাৰপিছত সেনেকৈ কৈ গ'ল। তাৰপিছত আকৌ কৈছে কি মায়ে বোলে মোৰ বোলে এনেকুৱা তেনেকুৱা হৈছে। পিছত কৈছোঁ মই বোলো ক হেৰি ল'ৰাটোক সুধিছোঁ কি হৈছে ক, কৈছে কি মই যিটো ল'ৰাৰ লগত গৈছিলি তই সেই ল'ৰাটো হেৰি কৰ বোলো। কওঁতে কৈছে কি মই যিটো ল'ৰাৰ লগত আহিছোঁ, কৈছে মোক সেই এটা কথাতে মই তাক বেয়া পালোঁ কি মই আজিলৈ এতিয়া তালৈ দিবই পৰা নাই এতিয়ালৈ, তেনেকৈ কৈছে। মৰিগাঁৱৰ পৰা প্ৰতিবেদকৰ সহযোগত নিউজ এক্স ৰিপৰ্ট, মাই নিউজ এনি।